এটা চোৱা কি দিছে A can do a piece of work in 12 days, B can do it in 24 days. মানে এটা কাম আছে ঠিক আছে সেই কামটো A বুলি এটা মানুহ আছে A মানুহটোক কৰিবলৈ কিমান দিন লাগে 12 দিন লাগে B মানুহটোক কৰিবলৈ কিমান দিন লাগে 24 days লাগে চাবা হা কি কৈছে এটা মানুহ আছে A সেই A মানুহটোক এটা কাম কৰিবলৈ কিমান দিন লাগে 12 দিন লাগে এটা মানুহ আছে B এই B মানুহটোক কাম কৰিবলৈ কিমান দিন লাগে 24 days লাগে এতিয়া আমাক কৈছে অকলে অকলে কৰোতে হেটা কিমান টাইম লাগিছে তে দুটা মিলি যদি লগতে কৰে তেতিয়া কিমান টাইম লাগিব তো আমি দুটাৰ কি উলিয়াম প্ৰথমতে এলসিএম 12 আৰু 24 এলসিএম কিমান হ'ব আমি সকলোৱে জানো যদি নাজানা তোমালকে কমেন্টত জনাবা মই এলসিএম ৰ ওপৰত এটা ভিডিও লৈ আহিম 12 আৰু 24 এলসিএম হ'ব 24 মই ভাবো এটো সকলোৱে জানে তো 24 হল হয় ন এতিয়া আমি উলিয়াম এফিচিয়েন্সি এটো আমি কি বুলি ধৰিম এটো আমি ধৰিম টোটাল ওয়ার্ক বুলি ধৰিম ঠিক আছে এতিয়া আমি উলিয়াম এফিচিয়েন্সি মানে কি 12 24 হৰণ কৰিলে কিমান হ'ব 12 কে বাং 2 বাং 24 হয় নহয় 2 আকৌ 24 হৰণ কৰিলে কিমান হ'ব মানে 1 ইয়াৰ মিনিংটো কি এফিচিয়েন্সি মানে কি এ বুলি এটা মানুহ আছে হি পাৰ ডে এদিনত কেটা কাম কৰিব পাৰে দুটা আকৌ বি বুলি যোনটো মানুহ আছে হি এদিনত কেটা কাম কৰিব পাৰে এটা এটা আমাক কি সুধিছিলে এ আৰু বি একেলগেহে সুধিছিলে সো আমি কি লিখিব পাৰো a + b এদিনত কিমানটা কাম কৰিব পাৰে 2 কে 3টা হয় নে নহয় 3টা কাম কৰিব পাৰে নে নোৱাৰে তো a + b কিমান কৰে এদিনত 3টা কাম কৰে ঠিক আছে এতিয়া আমাক ওয়ার্ক টোটাল ওয়ার্ক কিমান আছিল 24টা এতিয়া মুঠতে কিমান দিন সময় লাগিব হয় নহয় মুঠতে কিমান দিন সময় লাগিব তো আমি কেনেকৈ উলিয়াম টোটাল ওয়ার্ক ডিভাইডেড বাই আমাৰ এদিনৰ কোনটো এফিচিয়েন্সিটো মানে 3 এ হৰণ কৰিম টোটাল ওয়ার্কটো কিমান আছিল ইয়াতে আমাৰ 24 ডিভাইডেড বাই 3 ইকুৱেল টু কিমান হ'ব 8 days তো আনসাৰটো হ'ব অপশন নম্বৰ A তো আমি ইয়াৰ পৰা আমি কি গম পাইছো টাইম এন্ড ওয়ার্কৰ ওপৰত আমাৰ কোৱেশ্চন আহিছে তো আমি আগন্তুক ভিডিও এটা লৈ আহিম ইয়াৰ ওপৰত টাইম এন্ড ওয়ার্কৰ ডিটেইলছত এটো বুজি পাইছানে নাই তোমালোকে কমেন্ট কৰি জনাবলৈ নাপাহৰিবা আমি আগৰ প্ৰশ্নটোলৈ আগবাঢ়িছো এতিয়া চোৱা ইয়াত দিছে 2600 টকাক যদি A B C ৰ মাজত ভগাই দিয়া হয় মানে ধৰি লোৱা তোমাৰ হাতত 2600 টকা এটা আছিল আৰু A B C তিনটা মানুহ আছে তাৰ মাজত তুমি ভাগ কৰি দিবা ভাগ এনেকৈ কৰিছা সিহঁতক প্ৰথমটো A পাইছে 2 ভাগৰ 1 B পাইছে 3 ভাগৰ 1 C পাইছে 4 ভাগৰ 1 হ'ব এতিয়া চোৱা যেতিয়া এনেকৈ থাকে আমি কি কৰো 1/2 1/3 ইহঁতৰ আমি কি কৰিম এতিয়া এলসিএম লম এলসিএম দেখিছানে এলসিএম প্ৰতিটো অংকতে লাগে এখিনি আমাৰ বেসিক্স নহয় জানো এলসিএম এচিএফ এখিনি আমাক লাগিয়ে থাকে তো ইয়াৰ এলসিএম কিমান হ'ব 12 হ'ব না 12 আমি দেখিলে গম পাও হয় না 3 4 গুণ 12 আকৌ 2 6 গুণ 12 গতিকে ইয়াত কিমান আহিব 2 6 গুণ 12 is to 3 ৰ লগত কি পূৰণ কৰিলে 12 হয় 4 গতিকে ইয়াত কিমান আহিব 4 আৰু 4 লগত কি পূৰণ কৰিলে 12 হয় 3 গতিকে এটো পাৰিছনে নাই পৰা আমি হল হয় নহয় এতিয়া চোৱা আমি ধৰি ললো সেই 26 মানে A মানুহটোৱে কিমান অংশ পাইছে ধৰি লৈছো 6x পাইছে B এ কিমান পাইছে 4x টকা পাইছে আৰু C এ কিমান পাইছে 26 টকা পাইছে না এতিয়া আমাক কৈছে A 6x to আৰু 4x plus 26x equal to কিমান বুলি কৈছে 2600 কাৰণ 2600 টো ভগাই পেলাহে এটি ইমানকে পাই 2600 হৈছেগে বুজি পাইছা না এটো মানে এটো according to question লিখিছো আমি এটা চাবা এটো 6 plus 4 plus 3 মানে 6x plus 4x plus 26x equal কিমান হয় 6 से 10 10 3 13 গতিকে কিমান হ'ব 13x equal to 2600 এতিয়া আমাৰ x ৰ মানটো কিমান হ'ব x ৰ মানটো কেনেকৈ লিখিম আমি 26 divided by 13 13 এ আমাৰ কিমান গৈ আছে না তেংগে তেং 2 টং 26 হয় নহয় এটো যদি এটো আমি কটাকটি কৰো এটো দুবাৰ যাব নাই তাপা 0 দুটা হল নাই 0 দুটা কত গুছি আহিব
এটা আহিব নাই গতিকে এনসাৰটো কিমান হ'ব 200 কাৰ মান হ'ব এটো x ৰ মান কিন্তু আমাক x ৰ মান সুধিছে জানো নাই সুধা আমাক কোৱেশ্চনটো কাৰ মান সুধিছে b ৰ মান সুধিছে এটা চোৱা b ৰ মানটো কিমান আছিল আচ্ছা b ৰ আছিল 4x তো 4x ৰ মানটো সুধিছে আমাক b মানে 4x নহয় জানো 4 into 200 তো 200 হলে কিমান হ'ব 800 তো এনসাৰটো আমাৰ কিমান হ'ব অপচন নম্বৰ b তো সকলো বুজি পাইছানে কিবা বুজি পোৱা নাই যদি মোক সুধিবা মই আকৌ এবাৰ পুনৰ বুজাই দিম তো নেক্সট কোৱেশ্চনটো লৈছো এভাৰেজ 2 মান্থলি এটো 2 টো আহিব নালাগিছিল দে এটো ভুল হৈ আছে আচ্ছা গড় হিচাপে 5 জন ককায়েক ভায়েকে 600 টকা দৰমহা পায় যদি দুজন ভায়েকে 100 টকা দৰমহা বৃদ্ধি হয় তেন্তে নতুনকৈ হিহঁতৰ গড় দৰমহা কিমান এটা চাবা আমি গড় কেনেকে উলিয়াও কি হয় গোটেই বস্তুখিনি সাম কৰো প্ৰথমতে যি হুধক দৰমহা হুধক কিবা সংখ্যা হুধক যি নুহুধক সেই সংখ্যাখিনি আমি প্ৰথম যোগ কৰি যিমানটা নাম্বাৰ আছে হেতু তলত পাতো ইকুৱেল টু কিমান হয় আমাক গড় পাও এটা চোৱা টোটাল মানুহ কিমান জন 5 জন ককায়েক ভাইকে গড়টো আমাক দিয়া আছে কিমান 600 টকা আমাক নাজানো এটো আমি ইয়াত ধৰি লওঁ কিবা এটা বুলি ধৰি ললো x এটো x মানে কি x মানে হৈছে এই 5 জন ককায়েক ভাইকৰ মানে দৰমহাৰ মুঠ যোগফল বুজি পাইছানে সেই যোগফলটো 5 এ হৰণ কৰিলে 600 হয় মানে প্ৰতিজনে আমাক ক'ব পাৰো যে 600 কে 5 জনে পাইছে কিন্তু এটোটো নহয় ন কাৰবা হয়তো 700 আছে কাৰবা 800 আছে কাৰবা হয়তো 400 আছে তো তেনেকা হ'ব পাৰে সেইখিনি আমাৰ যোগ কৰি যদি আমি 5 এ হৰণ কৰো তেতিয়া কি হয় আমি 600 টকা পাওঁ এতিয়া চোৱা এতিয়া আমি ইয়াৰ পৰা x ৰ মানটো উলিয়াব পাৰিম নাই x ৰ মানটো কিমান 5 6 গুণ 30 বৰ্জপূৰণ হৈছে বুজি পাইছা নহয় এটো হয় নহয় এখিনি বেসিক হয় তো x ৰ মানটো 3000 টকা মানে কি গম পালে এই 5 জন ককায়েক ভায়েকৰ মুঠ দৰমহাটো কিমান 3000 টকা এটা চোৱা আমাক কোৱেশ্চনটো কৈছে যদি দুজন ভায়েকৰ 100 টকা দৰমহা বৃদ্ধি হয় যদি 100 টকা দৰমহাটো বৃদ্ধি হয় তেতিয়া হলে এই নতুনটো এটো মই নিউ বুলি লিখি দিছো ঠিক আছে এই নতুনৰ মানটো কিমান 200 বৃদ্ধি হ'ব নাই এজনৰ 100 দুজনৰ 200 মানে কিমান হ'ব 3200 টকা হ'ব নাই 3200 টকা হ'ব নাই হ'ব এতিয়া বৃদ্ধি হৈ গলো এতিয়া গড়টো কিমান হৈছে গড় কিমান হ'ব এতিয়া গড়টো কোৱা এতিয়া গড়টো অথনি x ৰ মানটো আমি নাজানিছিলো কিন্তু এতিয়া আমি x ৰ মানটো জানো এটো কিমান হ'ব 3200 কিন্তু মানুহ পাঁচটাই আছে ককায়েক ভায়েক বাঢ়ি গৈছে জানো পইচাহে বাঢ়িছে 5 তো 5 এ থাকিব এতিয়া ইয়াক হৰণ কৰিলে কিমান হ'ব সুধিছে এতিয়া 5 এ আমি যদি হৰণ কৰো 5 এ 32 হৰণ কৰিলে প্ৰথম কিমান যাব 5 6 গুণ 30 হয় নহয় তাৰ পিছত কিমানক ধৰিম আমি 2 নামি আহিব নাই তাৰপা 20 হল 20 হলে 5 4 গুণ 20 আৰু এটা 0 থাকিলে নাই এই 0টো ইয়াত হ'ব 640 গতিকে আমাৰ এনসাৰটো হ'ব অপচন নম্বৰ বি বুজি পাইছানে সকলে গড় উলিয়াই কেনেকে আমি হেতু একবাৰ যদি তোমালোকৰ ডাউট আছে মই আহা ভিডিওত এটাত লৈ আহিম তোমালোকে খালি কমেন্ট কৰি জনাবলৈ নাপাহৰিবা তো আমি নেক্সট কোৱেশ্চনটো লৈকে আগবাঢ়ি ইয়াত কি দিছে চোৱা স্বাভাৱিক সংখ্যাৰ বৰ্গফলক সংখ্যাটোৰ ঘনফলৰ পৰা বিয়োগ কৰিলে যদি 48 হয় সংখ্যাটো কিমান মানে কি কৈছে এটা নেচাৰেল নাম্বাৰ আছিল আমি নেচাৰেল নাম্বাৰ মানে জানো নে কি অকলে জানো যিবিলাক সংখ্যা কাউন্ট কৰিব পাৰি হয় না 1 ৰ পৰা স্টাৰ্ট হয় 1 2 3 4 ডট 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 ইনফাইনাইট লৈকে হয় না এতিয়া আমাক ধৰি যিকোনো এটা সংখ্যা আমাক কোনটো সংখ্যা আমি নাজানো সে এক্সাম্পল আমি x ললো এই সংখ্যাটোক কি কৈছে ঘনফল মানে কিউব এই সংখ্যাটোক যেতিয়া কিউব কৰিবা তাৰ পৰা কি বিয়োগ কৰিব কৈছে ইয়াৰ বৰ্গটো বিয়োগ কৰিব কৈছে মানে স্কয়াৰ তেতিয়া ইয়াৰ আনসাৰটো কিমান হ'ব বুলি কৈছে 48 এটো কৰ পৰা দিছে according to আমি কোৱেশ্চন আহিছো এতিয়া আমি x স্কয়াৰ টা কমন লব পাৰো নাই পাৰো x - 1 থাকিবনে এতিয়া আমি 48 টুকু তেনেকে ফেক্টৰত লিখিব পাৰিম নে সকে পাৰিম কেনেকে লিখিব পাৰো 16 * 3 হলে 48 হ'ব নাই এখিনি কেলে কৈছো 16 ৰ বেলেগ সংখ্যাৰ লগতো আমি কৰিব পাৰিলহেতেন 6 এ যায় 2 এ যায় এটা কথাটো হল আমি 16 কিয় দিলো 16 দিয়া ৰিজনটো হৈছে আমাৰ ইয়াত x স্কয়াৰ আছে নাই তো এটো আমি 4 স্কয়াৰ কৰিব পাৰিম না আমাৰ ইজি হ'ব কাৰণে আমি কি লিখিলো 16 লিখিলো তো এতিয়া আমি এনেকে লিখিব পাৰো না x স্কয়াৰ = 16 or x - 1 = 3
লিখিব পাৰোনে মানে এই দুটা সংখ্যা যেহেতু পূৰণ হৈ আছে গতিকে এই দুটা সংখ্যা পূৰণ হৈ আছে মানে অৰ বুলি লিখিব পাৰো আমি গম পাইছানে তো x ৰ মানটো কিমান হ'ব 4 4 গুণ 16 হ'ব নাই কৈছিলো নাই দে ইয়াত এনসাৰটো কি হ'ব +-4 আৰু ইয়াত এনসাৰটো কি হ'ব 3 ইফালে +1 হৈ যাব নাই গতিকে 4 আমাক যেহেতু কোৱেশ্চনটোত কি বুলি কৈছে স্বাভাৱিক সংখ্যা আমাক নিগেটিভত আছে জানো আমি 4 টো পজিটিভতহে পাইছো -4 স্বাভাৱিক সংখ্যা হ'ব পাৰে জানো নোৱাৰে গতিকে ইয়াত মাইনাসটো আমি কেনসেল কৰিম গতিকে এনসাৰটো আমাৰ কিমান হ'ব 4 তো অপচন নম্বৰ হ'ব ডি সকলো বুজি পাইছানে তো এনেকে আমাক কেতিয়াবা পূৰ্ণ সংখ্যা বুলিও দিব পাৰে যদি আমাক অখণ্ড সংখ্যা বুলি দিলেহেঁতেন তেতিয়া কিন্তু -4 টো হ'লহেঁতেন ইয়াত যেহেতু অখণ্ড সংখ্যা বুলি দিয়া নাই সেইটো কাৰণে আমাৰ কি হ'ব +4 টো আমি কনসিডাৰ কৰিম তো নেক্সট কোৱেশ্চনটোলৈ আগবাঢ়িছো আমি এটো চোৱা আকৌ আমাৰ গড়ৰ কোৱেশ্চনে আহিছে গড়ৰ কোৱেশ্চন আমি ভালকে পঢ়িব লাগিব দে বহুত গিটা গড়ৰ কোৱেশ্চন আছে এ আৰু বি ৰ গড় আয়ু হৈছে 30 বছৰ মানে এ আৰু বি দুটা মানুহ আছিলে এ আৰু বি ইহঁতৰ গড় বয়স গড় কেনেকে হ'ব দুটা মানুহ হলে দুইয়ে হৰণ কৰি অথনি এটা কোৱেশ্চন তেনেকে কৰিছিলো না পাঁচটা ককাইক ভাইক আছিলে যে পাঁচে হৰণ কৰিছিলো তো এ আৰু বি দুটা মানুহ কাৰণে সিহঁতৰ যোগফলটো বয়সৰ যোগফল কৰিছো দুইয়ে হৰণ কৰিছো আৰু সিহঁতৰ কিমান হৈছে বুলি কৈছে 30 বছৰ তো এ আৰু বি ৰ আমি যোগফলটো উলিয়াব পাৰিম নে অলপ আগত কৰা কোৱেশ্চনটো হতা এটো একেইছো 3 দুগুণ 6 60 ইয়াৰ্স হ'বনে হ'ব এতিয়া নেক্সট কৈছে আকৌ এ আৰু বি আৰু সি 26 বছৰ বুলি কৈছে এটো হিমানে চাবা দে বি প্লাস সি এটো দুটা মানুহে হল নাই বি আৰু সি দুটা মানুহে হৈছে তো দুইয়ে হৰণ কৰিম ইয়াত কিমান হৈছে বুলি কৈছে 26 তো বি প্লাস সি মানে কিমান হ'ব 26 ৰ লগত 2 পূৰণ কৰিলে কিমান 6 দুগুণ 12 2 2 দুগুণ 4 5 52 আৰু এটা সি হ'ব লাগিব নে বি প্লাস সি ইমান এতিয়া আমাক কি সুধিছে এ আৰু সি ৰ বয়সৰ পাৰ্থক্য কিমান সুধিছে পাৰ্থক্য তো আমি ধৰি ললো এটো ধৰা ইকুৱেশন নম্বৰ 1 এটো ধৰি ললো ইকুৱেশন নম্বৰ 2 এটা চাবা ইকুৱেশন নম্বৰ 1 মাইনাস যদি 2 কৰো তেতিয়া কি হ'ব a plus b minus b plus c হ'বনে নাই তো 60 minus 52 এটা চাবা a plus b minus টো যেতিয়া আমাৰ পাৰ কৰে মানে মাইনাসটো যেতিয়া আমি ব্ৰেকেটৰ ভিতৰত ভৰাই দিম -b - c আৰু 60 পৰা 52 গলে 8 এটা সো b আৰু b দুটা কেনসেল যাবনে হেন্স কি থাকিব a - c = 8 আমাক কোৱেশ্চনটোৱে সুধিছিলে a আৰু c বয়সৰ পাৰ্থক্য কিমান মানে a - c মানে a আৰু c বয়সৰ পাৰ্থক্য নোলাল জানো গতিকে আনসাৰটো হ'ব 8 ইয়াৰ্স বুজি পালানে সকলোৱে ইয়াৰ কিছুমান একচুয়ালি শৰ্ট ট্ৰিক্স আছে তোমালোকক যদি কেতিয়াবা শৰ্ট ট্ৰিক্স লাগে কবা মই শৰ্ট ট্ৰিক্স লৈ আহিম নেক্সট কোৱেশ্চনটোলে আগবাঢ়িছো ইয়াত কি দিছে ছটা সংখ্যাৰ গড় 8 ছটা সংখ্যা মানে কি জিটি হ'ব পাৰে আমি ধৰি ললো ছটা সংখ্যাৰ যোগফল x ঠিক আছে এই ছটা সংখ্যাৰ যোগফল যদি x হয় সেই যোগফলখিনিক যদি 6 ৰে হৰণ কৰো তেতিয়া তাৰ কি ওলাই গড় ওলাই আৰু গড়ৰ মানটো দিয়া আছে 8 গতিকে ইয়াত x ৰ মানটো কিমান হ'ব 48 এতিয়া আমাক কৈছে নেক্সটত কৈছে এটা সংখ্যা যোগ কৰা হল যোগ কৰিলে তেতিয়া গড় কিমান হ'ব 9 প্ৰথমতে আছিল আমাৰ x ইয়াৰ লগত আমি এটা সংখ্যা যোগ কৰি দিলো x 7 ধৰি ললো কাৰণ আগত ছটা সংখ্যা আছিল এতিয়া ইয়াত 7 আহিব নাই আহিব এতিয়া গড় কিমান পাম বুলি কৈছে 9 পাম বুলি কৈছে আমি x ৰ মানটো জানো নে 48 বুলি 48 plus x 7 divided by 7 equal to 9 এখনলৈকে বুজি পাইছো না আমি সকলোৱে তো এতিয়া চাবা 48 plus x 7 equal to 7 into 9 কিমান হ'ব 63 বা x7 equal to 63 minus 48 তো এটা বিয়োগ কৰিলে কিমান হ'ব 13 হ'ব 13 15 আনসাৰটো হ'ব 13 পৰা 8 গলে 5 দেন 5 পৰা 4 গলে 1 তো আনসাৰ নম্বৰ অপচন নম্বৰ এ এটো একেবাৰে ইজি হয় একেটা টাইপৰ কোৱেশ্চন হয় একেটা কৰলোৱা কোৱেশ্চন কিটা আমি তোমালোকে বুজি পাবা নিশ্চয় মই ভাবো আমি নেক্সট কোৱেশ্চনটোলৈ আগবাঢ়িছো আৰু নেক্সট কোৱেশ্চন নাই আৰু খতমে হৈ গল তো আজিলৈ ইমানেই আছিল
ক্লাছটো কেনেকুৱা পালা কমেণ্ট কৰি জনাবলৈ নাপাহৰিবা আজিলৈ ইমানতে আহিছোঁ লগ পাম অন্য এটা ভিডিঅ'ত